নমস্কাৰ বন্ধু বান্ধৱী, এখন নতুন এটা ভিডিঅ'লৈ মই নিতুৱে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ভালে থকাটোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আজি বন্ধুত্ব দিৱস, সেই বন্ধুত্ব দিৱসৰ লগত সংগতি ৰাখি পিনি মই আপোনালোকৰ মাজত এই ভিডিঅ'টো বনাইছোঁ আৰু আপোনালোকৰ মোৰ চেনেলত থকা সকলোটি বন্ধু বান্ধৱী সকলোটিলৈকে বন্ধুত্ব দিৱসৰ হিয়া ভৰা মৰম উলগ জনাইছোঁ। আপোনালোকৰ জীৱন সকলোৱে সুশান্তিময় হওক, ভগৱানে আপোনালোকক সুশান্তিৰে ৰাখক, তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আজি বন্ধুত্ব দিৱসৰ সংগতি ৰাখি পিনি মই আপোনালোকৰ মাজত এটা ভিডিঅ' আগবঢ়াইছোঁ, যিটো ভিডিঅ' নেকি